जो बादलों में से गुजरे। जीवन परिचय यूट्यूब चेनेल मैं सिंधु सकुक स्वागत जानसो जीवन परिचय यूट्यूब चेनेल आज एने युव प्रतिभासम्पन्न युवक काम्भ करुवक सन्धान दी आम जीवन परिचय यूट्यूब चेनेल कैमेरा आर मान रूपज्योति पाटरे अनुषान स्वागत जानसो आम अनुषान आरम्भिते तुम भल तुम गाने आरम्भ करूँ आम मोर जीवन आकाशते इंद्रधनु गहिम मोर जीवन आकाशते इंद्रधनु गहिम सात रंगेरे मीना कराय सात रंगेरे मीना कराय जतनेरे तोरीम जतनेरे तोरीम इंद्रधनु गहिम मोर जीवन आकाशते इंद्रधनु गहिम कंठ तो सम्पर्क आपलोक नक जी उदीयमान कंठ प्रतिभासम्पन्न युवक सन्धान दी जीवन परिचय यूट्यूब चेनेल कैमेरार एजन व्यक्ति व्यक्ति आसलते नुवक मरम भाई रूपज्योति पाटरे दी तहतर सन्धानते आम आज युवकजनक विचार पाल मरीगंव जिला गाते लगे थका एन गाँव मणिपुर कह सकते चीनी पाए मणिपुर नए आसलते मणिपुर है मणिपुरते प्रतिभासम्पन्न युवकजनक आम विचार पाई रूपज्योति पाटर सन्धान आम बहुत सुरिया कंठ बहुक कलजुरी गान हमको नवप्रजन्म जनप्रिय गानबूर शुन चेस्ा करी आज आसो जीवन परिचय यूट्यूब चेनेल पर सदा कह थे प्रकृतिक सेजिया परेशर मजदूर सदा अनुषान अपर मजल उपहार हिसाब से आग बढ़ा चेस्ा करूँ जी चेस्ार समभागी आपन है तुम घर समस्या किसान जानव चेस्ा कर संगीत क्षेत्र के जड़ित पड़ा सभी जानवर चेस्ा कर तार आगते आम कईटाम गान शुनी लं तुम कंठ एबार मैं भूपेन हजरीका देवर गीत गाब चेस्ा कर শরতর খেওয়ালি নতুন নিয়রে শুভ্র কিবা ছবি আঁকে শরতর খেওয়ালি নতুন নিয়রে শুভ্র কিবা ছবি আঁকে শুকুলা ডাওরর পতাকা উড়ুয়াই শুকুলা ডাওরর পতাকা উড়ুয়াই মুকুতির গীত গাই খরালি যাকে মুকুতির গীত গাই খরালি যাকে শরতর খেওয়ালি मणिपुर बहुत प्रतिभासम्पन्न युवक युवती ज्येष्ठ कनिष्ठ बहुत आस तार मजरे आज एजनक ची करें चेस्ा करनी भूल है अनुषान परेशन कर भूल मार्जन कर संगीत आनुष्टानिक शिक्षा ग्रहण करा तुम मैं मानने मरीगंव मुकेश हजरीका संगीत महाविद्यालय एन स्कूल आज संगीत स्कूल क्लास क्लास बर्तमान ना कर कमप्लीट हल तुम गान कलजुरी जी गान तार उपर युव प्रजन्म क्या नतुन गान भल पा तुम युव प्रजन्म गानबूर गुआ निकी गाँव जो अकमान शुनबले पाँ चेंगदांग বগলী পৰিছে পিঠিত সমনিয়াই খালিকি পৰিলে শিলত পখিলা পৰিব ফুল বুলি ভাবি আমাৰে নাচনীৰ গালত
চেংদং গছবনে খোলালে পাত, ও চেংদং গৌচালে লগালে মাত, ও চেংদং আমি অসমীয়া বিহুতে যে বলিয়া বিহু বিহু লাগিলে গাত, ও চেংদং গছবনে খোলালে পাত, ও চেংদং গৌচালে লগালে মাত, ও চেংদং আমি অসমীয়া বিহুতে যে বলিয়া বিহু বিহু। যিহেতু তুমি যুৱ প্ৰজন্মৰ গানবোৰো গোৱা বা ভূপেন্দ্ৰ সংগীত বা ৰাভা সংগীত হওক জ্যোতি সংগীতবোৰ তুমি চৰ্চা যিহেতু কৰি থকা, যিহেতু বিহাৰতো কমপ্লিট কৰিছা তুমি, আমি তোমাৰ ঘৰত কোন কোন আছে বৰ্তমান সময়ত? বৰ্তমান দেউতা আছে, দাদা চাৰিজন আছে আৰু বা দুজনী আছিল, বিয়া হ'ল। সংগীতৰ অনুপ্ৰেৰণা কাৰ পৰা পাইছা তুমি ঘৰখনত? দেউতাৰ পৰা। দেউতাৰ পৰা ন? ঘৰখনত সাংস্কৃতিক পৰিৱেশ এটা আছে চাগে তোমালোকৰ? হয়, যিহেতু ঘৰখন দেউতাই মানে আগতে নাটক কৰে, গীতো গায়, এনেকৈ। এইখিনিতে আমি যদি আমাৰ অনুষ্ঠানৰ শেষত চিনাকি তোলোঁ, আজি অকণমান ব্যতিক্ৰম এটা কৰি দিওঁ, এইখিনিতে আমি তোমাৰ চিনাকি তোলোঁ, তোমাৰ সম্পূৰ্ণ চিনাকিটো। নমস্কাৰ, মোৰ নাম শ্ৰী মানস পাটৰ, মোৰ ঘৰ হৈছে মৰিগাঁও জিলাৰ লগতে লাগি থকা মণিপুৰ গাঁও। মই বৰ্তমান ক্লাছ টেনত পঢ়ি আছোঁ। ক্লাছ টেনৰ ন? হয়, তাক দেখি পেলাই আপোনালোকৰ বহুত ডাঙৰ বুলি নাভাবিব, ক্লাছ টেনত পঢ়ি আছে, গতিকে কথা সুৰ ইফাল সিফাল হ'ব পাৰে, সেইবোৰত ধৰি নাথাকিব। আমি কেৱল যিবোৰ প্ৰতিভা আছে গাঁৱতে হওক চহৰতে হওক, যিবোৰ প্ৰতিভা লুকাই আছে, সেই প্ৰতিভাসমূহক আমি আমাৰ চেনেলৰ জৰিয়তে সদায় আপোনালোকক দেখাই যোৱাৰ চেষ্টা কৰিম। তাৰ বাবে আপোনালোকৰ সহায় সহযোগ, মৰম আশীৰ্বাদ লাগিব। আপোনালোকৰ মৰম আশীৰ্বাদ অবিহনে আমি কেতিয়াও আমাৰ অনুষ্ঠানবোৰ এনেদৰে আপোনালোকৰ আগত উপস্থাপন কৰিব নোৱাৰোঁ। আমি আৰু এটা গান শুনো তোমাৰ পৰা। পাপনৰ এটি গীত বলিছো হিন্দী গান। ইয়ে মোহ মোহ কে থাকে তেরি উঙ্গলিও সে জাউল জি, ইয়ে মোহ মোহ কে থাকে তেরি উঙ্গলিও সে জাউল জি, কই তোহ তোহ না লাগে কিস তরহ গিরহ ইয়ে সুলজি, হ্যায় রোম রোম ইক তারা, হ্যায় রোম রোম ইক তারা জো বাদলো মে সে গুজরে, ইয়ে মোহ মোহ কে ধাগে তেরি উঙ্গলিও সে জাউল জি, কই তোহ তোহ না লাগে কিস তরহ গিরহ ইয়ে সুলজি। ভাইটিটোৱে গৰু লৈ পেলাই ঘৰলৈ গৈ আছিলে, আমি বাটতে তাক লগ পালোহি আৰু ৰূপজ্যোতিয়ে আমাক খবৰটো দিছিলে আগতীয়াকৈ, কিন্তু আমাৰ অহা আজি দেৰি হ'ল। আমি একেবাৰে আজি আজি তাৰিখৰ শেষৰটো অনুষ্ঠান কৰিছোঁ, 4 নম্বৰ অনুষ্ঠান, এতিয়া বিয়লি 6 বাজিছে, সন্ধিয়া হ'বৰে হ'ল, গতিকে অকণমান হয়তো ভিডিঅ'টো পোহৰটো ইফাল সিফাল হ'ব পাৰে, অকণমান চোৱাত অশান্তি পাব, অশান্তিটো নধৰিব। যিহেতু তুমি আজৰি সময়ত গৰু চৰাই থকা, যিহেতু ঘৰলৈ গৰু লৈ গৈ থকা দেখিছিলোৱে, এই গৰু চৰাই থাকোঁতে তুমি গানবোৰ আওৰাই থাকা নেকি? হয়, মই গান মানে গাই বহুত ভাল পাওঁ, মই য'তেই থাকোঁ গান গায়ে থাকোঁ। এই গৰু চৰাই থাকোঁতে যিহেতু গান আওৰাই থকা, সেই গৰু চৰাই থাকোঁতে আওৰাই থকা গানৰ মাজৰে যদি আমি এটা গান শুনিব পাওঁ তোমাৰ ভাল লগা, যিকোনো এটা। পাখি লগা মনে কিয় বাৰে বাৰে তোরে কাখলে গুছি যাই, ও ও তোরে কথা ভাবি উকাও রুঙা লাগে একে থিরে করবালে সাই, ও নপরে নে মনতে কাহানিরে কথাবুর ধুনি মাকুতি রে খেলা লুকাসুরি রজাডোল, এই তুনু কাডোল রজাডোল, ভাঙিম নে না ভাঙিম না ভাঙিবা, ও হারিলে যে পেস ধরা জিকিলে কিরিলি পর। ঘরত তুমি কোনখিনি সময় গানবোৰ আওৰাই থকা? মই ঘৰৰ ৰাতিপুৱা শুই উঠি কিতাপ পঢ়াৰ পাছত ক্লাছিকেল অলপ ৰিহাৰ্চেল কৰোঁ, তাৰপিছতে অনলাইন ক্লাছ হৈ আছে। হয়, অনলাইন ক্লাছবোৰ কৰি আছা ন? হ্যাঁ, কৰি আছোঁ। পঢ়া শুনা ঠিকে চলি আছে? হয়। যিহেতু তুমি পঢ়াৰ পাছত গানৰ চৰ্চা কৰা, আমি এটা গান শুনো, গানটো শুনি অনুষ্ঠানৰ পৰা আজি বিদায় লওঁ।
সঁচা মানৱতা কিয় মানুহৰ নাই দেখোন আৰু উদাৰতাও দেখোনাই আৰু উদাৰতাও দেখোনাই উদাৰতাও দেখোনাই বোলো সঁচা মানৱতা মানুহৰ নাই কিয় উদাৰতাও দেখোনাই বোলো সঁচা মানৱতা মানুহৰ নাই কিয় উদাৰতাও দেখোনাই কিহৰা গীতা যি নিজকে পাহৰিলে কিহৰা গীতা যি নিজকে পাহৰিলে মনৰ সংস্কাৰে কোনাই মনৰ সংস্কাৰে কোনাই বোলো সঁচা মানৱতা মানুহৰ নাই কিয় উদাৰতাও দেখোনাই বোলো সঁচা মানৱতা মানুহৰ নাই কিয় উদাৰতাও দেখোনাই সমাজ লাগে জীয়াই থাকি শান্তি গঢ়িবলে সমাজ লাগে জীয়াই থাকি শান্তি গঢ়িবলে সঁচা সমাজ লাগে সংস্কাৰো লাগে জাতিৰ প্ৰগতি বাঢ়িবলে সঁচা সমাজ লাগে সংস্কাৰো লাগে জাতিৰ প্ৰগতি বাঢ়িবলে সঁচা সমাজ কাহানী বা নিকা জানো হয় সংস্কাৰ নহ'লে সঁচা সমাজ কাহানী বা নিকা জানো হয় সংস্কাৰ নহ'লে সঁচা মানৱতা লাগে সঁচা অনুভূতি সঁচা সমাজ গঢ়িবলে বোলো সঁচা মানৱতা মানুহৰ নাই কিয় উদাৰতাও দেখোনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। তাৰ আগতে আপোনালোকক এটা কথাই ক'বলৈ বিচাৰিছোঁ, আজি আপোনালোকে যেনেদৰে মৰম কৰিছে আগলৈ তেনেদৰে আপোনালোকৰ মৰম আশীৰ্বাদ সহায় সহযোগ বিচাৰোঁ। এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আমাৰ অনুষ্ঠানবোৰ কেনেকুৱা পায় আপোনালোকে। গতিকে আজিলৈ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ, ধন্যবাদ।